বোকাজান বিধানসভা সমষ্টিৰ বিধায়ক নুমল মমিনে আজি খটখটিৰ পাঁচখন গাঁও সংযোগী নথং তেৰণ বস্তিৰ পকী দলংখন ফিটা কাটি উদ্বোধন কৰে। মহাবীৰ লাচিত আঁচনিৰ অধীনত প্ৰায় 1 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা দলংখনে বংৰং ৰংখেলাং সৰুমান্থি আৰু নথং বস্তিৰ যাতায়াতৰ ক্ষেত্ৰত থকা অন্তৰায়সমূহ দূৰ কৰে। আনহাতে কৰ্মৰক্ষ বিধায়ক মমিনে একেদিনাই খটখটি আৰু বালিপথাৰৰ দুখন দলং, বাগজান আৰু ঘৰিয়াল ডুবিত দুটা পথৰ আধাৰশিলাও স্থাপন কৰে। গাঁওকেইখনত PMAY আঁচনিৰ অধীনত দৰিদ্ৰ পৰিয়ালৰ বাবে গৃহ নিৰ্মাণ, খোৱা পানী যোগান ব্যৱস্থা আৰু নথং সৰু মান্থি শুকানজান পথটো নিৰ্মাণৰ আঁচনি যুগুতোৱা হৈছে বুলি বিধায়কজনে কৰা ঘোষণাত ৰাইজে আনন্দ প্ৰকাশ কৰে। আজি দিনজোৰা কাৰ্যসূচীত বিধায়কজনক সহায় কৰে প্ৰথম শ্ৰেণীৰ ঠিকাদাৰ ৰুবুল দিহিঙীয়া আৰু গড় কাপ্তানী বিভাগৰ বিষয়া কৰ্মচাৰীৰ দলে। পানীও তেনেকৈ গাঁৱে গাঁৱে পানী এতিয়া আপোনালোকে গাঁৱে গাঁৱে পাব।